এই মুহূৰ্তত আহি পৰিছে অসমবাসী ৰাইজখনে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। অসমৰ লাখ লাখ ধনী দুখীয়া পৰিয়ালৰ বাবে এটা ডাঙৰ খবৰ, অৰ্থাৎ অৰুণোদয় আঁচনিৰ জৰিয়তে মহিলাসকলক পুনৰ দিব 15,000 টকা। লগতে এবছৰৰ অৰুণোদয় আঁচনিৰ টকা এবাৰতে লাভ কৰিব হ'লে বিশেষ কেইটামান কাম কৰিব লাগিব সবিশেষ জানিব। লগতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা অৰুণোদয় আঁচনিক লৈ কৰিলে ডাঙৰ ঘটনা আৰু কৃষকসকলৰ বাবে এটা ডাঙৰ খবৰ, অৰ্থাৎ PM কিষাণ যোজনাৰ জৰিয়তে লাভ কৰিব বছৰি 6,000 টকাৰ পৰিৱৰ্তে 12,000 টকা। লগতে এইকেইটা কাম কৰক নহ'লে নাপাব টকা। গতিকে ভিডিঅ'টো সম্পূৰ্ণ চেষ্টা কৰক, ভালদৰে বুজি লওক। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু আজিৰ প্ৰথমটো খবৰ হৈছে ৰাজ্যৰ লাখ লাখ ধনী দুখীয়া পৰিয়ালৰ বাবে এটা ডাঙৰ খবৰ, কিয়নো অৰুণোদয় আঁচনিৰ এবছৰৰ টকা যদি আপোনালোকে এবাৰতে ল'ব বিচাৰিছে ল'ব পাৰিব। নতুন এটা আপডেট আছে, আপডেটটো চাই লওক। অৰুণোদয় আঁচনিৰ হিতাধিকাৰীসকলৰ বাবে বিশেষকৈ অফাৰ, মন গ'লে ল'ব পাৰিব এডভান্স টকা বুলি ঘোষণা কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। অৰুণোদয় আঁচনিৰ লাখ লাখ হিতাধিকাৰীসকলৰ বাবে চৰকাৰৰ এটা ডাঙৰ অফাৰ। এতিয়াৰে পৰা মন গ'লে হিতাধিকাৰীসকলে ল'ব পাৰিব এডভান্স অৰুণোদয় আঁচনিৰ টকা। প্ৰয়োজনত 1,000 বা 2,000 টকা এডভান্স ল'ব পাৰিব হিতাধিকাৰীসকলে। লগতে কোনো কাৰণতে আন মানুহৰ পৰা সুদত ধন ল'ব নালাগে বুলি ঘোষণা কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। আনহাতে বছৰটোৰ মুঠ যিমান টকা পায় সিমানখিনি টকাও আগতীয়াকৈ ল'ব পাৰিব অৰুণোদয় আঁচনিৰ জৰিয়তে। বিনা সুদত চৰকাৰে দিব এইখিনি টকা বুলিও ঘোষণা কৰিছে। লগতে অৰুণোদয় আঁচনিৰ লাখ লাখ হিতাধিকাৰীসকলৰ বাবে চৰকাৰৰ এটা বিশেষ খবৰ, অৰ্থাৎ সুখবৰ। লগতে 3, 4 আৰু 5 আগষ্টত 85,000 বানপীড়িত পৰিয়ালে লাভ কৰিব 15,000 টকাকৈ সাহায্য। 3, 4 আৰু 5 আগষ্টৰ ভিতৰত শিৱসাগৰ লগতে চৰাইদেউ জিলাৰ, গোলাঘাট জিলা আৰু যোৰহাট জিলাৰ যিসকল পৰিয়াল আছে তেওঁলোকে লাভ কৰিব এই টকা। বানাক্ৰান্ত ৰাইজৰ একাউণ্টত সোমাব 15,000 টকা বুলি ঘোষণা কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। শিৱসাগৰ জিলাৰ প্ৰায় 55,000 পৰিয়ালে লাভ কৰিব। লগতে চৰাইদেউ জিলাৰ প্ৰায় 20,000 পৰিয়ালে লাভ কৰিব এই 15,000 টকা। লগতে যোৰহাটৰ 7,000 বানপীড়িতসকলে লাভ কৰিব এই টকা। লগতে গোলাঘাট জিলাৰ প্ৰায় 3,000 পৰিয়ালে এই সাহায্য পাবলৈ সক্ষম হ'ব। লগতে ইউনিফৰ্মৰ বাবে মুখ্যমন্ত্ৰীৰ সাহায্য পুঁজিৰ পৰা 8 কোটি টকা মুকলি কৰিলে ইতিমধ্যে ৰাজ্য চৰকাৰে। শিৱসাগৰ আৰু চৰাইদেউ জিলাৰ ৰাইজৰ বাবে বিশেষ ঘোষণা কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে। 300 ইউনিট বা তলৰ ডমেষ্টিক বিদ্যুৎ ব্যৱহাৰকাৰীসকলে জুলাই মাহৰ বিদ্যুৎ বিল দিব নালাগে। চৰাইদেউ আৰু শিৱসাগৰ জিলাৰ ৰাইজে বিগত বিত্তীয় বৰ্ষৰ মাটিৰ খাজনাও দিব নালাগে। বানপীড়িত 2 জিলাৰ ৰাইজক মাটিৰ খাজনাৰ পৰা চৰকাৰে ৰেহাই দিছে ইতিমধ্যে। লগতে 1 এপ্ৰিলৰ পৰা 31 মাৰ্চলৈকে যিমান মাটিৰ খাজনা দিব নালাগে। ফেচবুক লাইভ যোগে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ৰাজ্যবাসীৰ বাবে কেইবাটাও বৃহৎ মন্তব্য কৰিলে। অৰুণোদয় আঁচনিৰ ধনক লৈ আহি গ'ল এটা সম্পূৰ্ণ নতুন নিয়ম। ফৰ্ম জমা বেংক একাউণ্টক লৈ ডাঙৰ ঘোষণা কৰিলে। ৰাজ্যৰ লাখ লাখ অৰুণোদয় আঁচনিৰ মহিলাসকলৰ বাবে আহি গ'ল এটা সুখবৰ। বান পৰিস্থিতিৰ মাজতে আজি মুখ্যমন্ত্ৰীয়ে এটা গুৰুত্বপূৰ্ণ ঘোষণা কৰিলে অৰুণোদয় আঁচনিক লৈ। অৰুণোদয় আঁচনিৰ ফৰ্ম জমা বা একাউণ্ট বিসংগতিক লৈ আপুনিও চিন্তিত নেকি? হিতাধিকাৰীসকলৰ প্ৰতিটো সমস্যা সমাধানৰ বাবে সাজু হৈছে ইতিমধ্যে ৰাজ্য চৰকাৰ। প্ৰতিটো বিধানসভা সমষ্টিতে শীঘ্ৰেই নিযুক্তি দিয়া হ'ব অৰুণোদয় আঁচনিৰ বাবে এজনকৈ সহায়ক। ফৰ্ম দাখিল, বেংক একাউণ্ট আৰু অন্যান্য বিসংগতি পোনপটীয়াকৈ সমাধান কৰিব পাৰিব সহায়কে। লগতে 3 আগষ্টৰ পৰা ধন নোপোৱা মহিলাসকলে নতুনকৈ ধন পাবলৈ আৰম্ভ কৰিব। অৰুণোদয় আঁচনিক লৈ কিবা ওজৰ আপত্তি থাকিলে অৰুণোদয় আঁচনিৰ সহায়ক পোনপটীয়াকৈ আপোনালোকে ওজৰ আপত্তি দিব পাৰিব। 3 আগষ্টৰ পৰা পুনৰ সক্ৰিয় হৈ পৰিব অৰুণোদয় আঁচনি বুলি ঘোষণা কৰিছে। লগতে হাজাৰ হাজাৰ নতুন হিতাধিকাৰীসকলৰ মহিলাসকলৰ বেংকতো জমা হ'ব অৰুণোদয় আঁচনিৰ ধন। গতিকে ৰাজ্যৰ লাখ লাখ মহিলাৰ বাবে এটা অত্যন্ত সুখবৰ, কিয়নো যদি আপুনি এগৰাকী অৰুণোদয় আঁচনিৰ হিতাধিকাৰী হয় আপোনালোকৰ বাবে অত্যন্ত ভাল খবৰ। কাৰণ যদি আপোনালোকে অৰুণোদয় আঁচনি এবছৰৰ টকা এবাৰতে ল'ম বুলি ভাবিছে, অৰ্থাৎ এডভান্স লাগে যদি ভাবে তেনেহ'লে ল'ব পাৰিব। আৰু তাৰ বাবে পঞ্চায়তত যিজন সহায়ক থাকিব এতিয়াৰে পৰা, সেই সহায়কক গৈ আপোনালোকে ক'ব লাগিব আৰু তেওঁলোকে ফৰ্ম জমা কৰি আপোনালোকৰ পোনপটীয়াকৈ DBT যোগে অসম চৰকাৰে এবছৰৰ অৰুণোদয় আঁচনিৰ টকাটো ডাইৰেক্ট প্ৰেৰণ কৰিব। আৰু ইয়াৰ বাবে কোনো সুদ দিব নালাগে বুলিও ঘোষণা কৰিছে। অৰ্থাৎ লগতে যদি আপোনালোকে বেংকৰ লগত আধাৰ কাৰ্ড লিংক কৰা নাই তেনেহ'লে অতি শীঘ্ৰে কৰি ল'ব। যদি এই টকাটো লাভ কৰিব বিচাৰিছে বেংকৰ সৈতে আধাৰ কাৰ্ড লিংক থকাটো বাধ্যতামূলক। লগতে চৰকাৰে দিব 15,000 টকা 4টা ৰাজ্যৰ, অৰ্থাৎ 4টা জিলাৰ, যেনেকৈ শিৱসাগৰ, চৰাইদেউ, গোলাঘাট আৰু যোৰহাট জিলাৰ যিসকল বানপীড়িত লোক আছে সেই পৰিয়ালসকলে এককালীন 15,000 টকা সাহায্য লাভ কৰিবলৈ সক্ষম হ'ব। লগতে বন্ধুসকল, যদি আপোনালোকে অৰুণোদয় আঁচনিৰ টকা আহিবলগীয়া সময়ত লাভ কৰিম বুলি ভাবিছে তেনেহ'লে বেংক একাউণ্টটো ঠিক কৰি ৰাখিব, যিহেতু এতিয়াৰে পৰা প্ৰতি মাহে আপোনালোকে অৰুণোদয় আঁচনিৰ টকা লাভ কৰিবলৈ সক্ষম হ'ব। লগতে বন্ধুসকল, যোৱা 1 আগষ্ট তাৰিখে অৰুণোদয় আঁচনিৰ টকা বিতৰণ কৰিছে।
এই টকা আপোনালোকৰ বেংক একাউণ্টত সোমাইছে নে নাই কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। লগতে কিছুমানে 2 তাৰিখেও পালে, কিছুমানে 3 তাৰিখেও কিন্তু অৰুণোদয় আঁচনি টকা পাইছে। যদি আপোনালোকে এতিয়ালৈকে টকা পোৱা নাই তেনেহ'লে কি কৰিলে টকা লাভ কৰিব, লগতে ক'ত ফোন কৰিব লাগিব, যদি আপোনালোকে এটা কমেণ্ট কৰি জনাই দিয়ে মই নিশ্চয় ইয়াৰ ওপৰত এটা ভিডিঅ' বনাই আপলোড কৰিম। লগতে এই ভিডিঅ'টো ৰাজ্যৰ সকলৰ মাজলৈ শ্বেয়াৰ কৰি দিব। আৰু আজিৰ পৰৱৰ্তী খবৰটো হৈছে ৰাজ্যবাসীৰ বাবে আন এটা ডাঙৰ খবৰ, অৰ্থাৎ কৃষকসকলৰ বাবে এটা সুখবৰ। কাৰণ কেন্দ্ৰীয় চৰকাৰে কৃষকৰ বাবে এটা ডাঙৰ সুখবৰ আৰম্ভ কৰিছে। কি আঁচনি কেনেকৈ আবেদন কৰিব, অৰ্থাৎ আপডেটটো এবাৰ চাই লওক। দেশৰ কোটি কোটি কৃষকৰ বাবে ভাল খবৰ। 2031 চনলৈকে লাভ কৰিব PM কিষাণ যোজনাৰ ধন। কেবিনেটত ডাঙৰ সিদ্ধান্ত গ্ৰহণ কৰিছে কেন্দ্ৰীয় চৰকাৰে। দেশৰ কোটি কোটি তথা অসমৰ লাখ লাখ কৃষকৰ বাবে সুখবৰ, বন্ধ নহয় PM কিষাণ সন্মান নিধি যোজনাৰ ধন। 2031 চনলৈকে লাভ কৰিব PM কিষাণ যোজনাৰ ধন। লগতে 2026 আৰু 27 বৰ্ষৰ পৰা 2030 আৰু 31 বৰ্ষলৈ চলি থাকিব PM কিষাণ যোজনা আঁচনি। গতিকে যদি আপুনি এগৰাকী কৃষক হয়, অত্যন্ত সুখবৰ। 3.15 লাখ কোটিৰ বিত্তীয় অনুদান ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰে আবেদন কৰিছে। এই পৰ্যন্ত 4.47 লাখ কোটি টকা প্ৰেৰণ কৰিছে কৃষকৰ একাউণ্টত। কেবিনেটত কেন্দ্ৰীয় চৰকাৰৰ ডাঙৰ সিদ্ধান্ত গ্ৰহণ কৰিছে PM কিষাণ সন্মান নিধি যোজনাক লৈ। দেশৰ কোটি কোটি তথা অসমৰ লাখ লাখ কৃষকৰ বাবে এটা অত্যন্ত সুখবৰ। কাৰণ যদি আপুনি এগৰাকী কৃষক হয় তেনেহ'লে আপোনালোকৰ বাবে ভাল খবৰ। যোৱা 2019 চনত PM কিষাণ সন্মান নিধি যোজনা এই আঁচনিটো আৰম্ভ কৰিছিলে কেন্দ্ৰীয় চৰকাৰে, আৰু 2031 চনলৈকে PM কিষাণ সন্মান নিধি যোজনা আঁচনিটো চলি থাকিব। লগতে বন্ধুসকল, যদি আপোনালোকে PM কিষাণ সন্মান নিধি যোজনাৰ লাভালাভসমূহ পূৰ্বৰ পৰা পাই আহিছিলে তেনেহ'লে চিন্তাৰ কোনো প্ৰয়োজন নাই। জাষ্ট আপোনালোকে EKYC কমপ্লিট কৰক, বেংকৰ সৈতে আধাৰ কাৰ্ড লিংক ৰাখক, লগতে DBT লিংক কৰক, আৰু আপোনালোকে মাটিৰ জমাবন্দী অৰ্থাৎ খাজনা ৰচিদটো আপডেট দি লওক, আৰু আহিবলগীয়া PM কিষাণ যোজনাৰ 24 নম্বৰ কিস্তি ধন লাভ কৰিবলৈ সক্ষম হ'ব। আৰু আহিবলগীয়া সময়ত চৰকাৰে বছৰি 6,000 টকাৰ সলনি 12,000 টকা কৰিবলৈ গৈ আছে। গতিকে যদি আপুনি এগৰাকী কৃষক হয় তেনেহ'লে আপোনালোকে অতি শীঘ্ৰেই এইকেইটা কাম কৰি লওক, আৰু আহিবলগীয়া সময়ত বছৰি 12,000 টকাকৈ লাভ কৰিবলৈ সক্ষম হ'ব। লগতে বন্ধুসকল, যদি আপোনালোকৰ খেতি পথাৰ অথবা বানপানীত কীট পতংগই যদি আপোনালোকৰ খেতি পথাৰসমূহ নষ্ট কৰিছে তেনেহ'লে চিন্তাৰ কোনো প্ৰয়োজন নাই। প্ৰধানমন্ত্ৰী ফচল বীমা যোজনা আবেদন কৰক, আৰু যিখিনি ক্ষতিপূৰণ হৈছে চৰকাৰে একদম মুঠ টকা আপোনালোকৰ অৰ্থাৎ গোটেইখিনি টকা আপোনালোকক ক্ষতিপূৰণ দিব বুলি ইতিমধ্যে ঘোষণা কৰিছে। গতিকে ৰাজ্যৰ লাখ লাখ তথা দেশৰ কোটি কোটি কৃষকৰ বাবে এইটো এটা ডাঙৰ আপডেট আছিলে। এই ভিডিঅ'টো আপোনালোকে সকলো কৃষক তথা সকলো ৰাজ্যবাসীৰ মাজলৈ শ্বেয়াৰ কৰি দিব। গতিকে বন্ধুসকল, আজি আছিলে এইটো এটা ইনফৰ্মেটিভ ভিডিঅ' আৰু গুৰুত্বপূৰ্ণ খবৰ। ভিডিঅ'টো চাই কেনেকুৱা পালে, যদি ভাল পালে চেনেলটো নতুনকৈ আহিছে চেনেল ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব। কিবা সুধিবলগীয়া বা জানিবলগীয়া আছে আপোনালোকে মোক কমেণ্ট কৰি জনাব, মই নিশ্চয় ৰিপ্লাই দিবলৈ চেষ্টা কৰিম। লগতে এই ভিডিঅ'টো আপোনালোকে ক'ৰ পৰা চাই আছে সকলোৱে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। ধন্যবাদ। জয় আই অসম।